পিতৃ বাগানত হাজিরা করে। এদিন কাম নকৰিলে চৌকাৰ জুই নজলে। দিন হাজিরা করা পিতৃৰ মুখত আজি কন্যাই কঢ়িয়াই আনিলে হাঁহি, কারণ কন্যাই চাকৰি পালে। মাক দেউতাকে দিন হাজিরা করে কেনেকৈ লৰা ছোৱালীক শিক্ষা দিয়ে সেই কষ্ট কেবল বুজাইহে বুঝে। নিজেই নাখাই সন্তানক খুৱাই, নিজৰ ভোক মাৰি সন্তানৰ পেট ভৰাই, আৰু যেতিয়া সেই সন্তানেই জীৱনত আগুৱাই যোৱাৰ সুযোগ পায় তেতিয়াই মাক দেউতাকৰ মুখত বিৰিঙি উঠে এনে হাঁহি। চাকৰি পাইছে আজি, মোৰ ভাল লাগিছে, বহুত বহুত ধন্যবাদ দিছোঁ চৰকাৰখনক। বহুত কষ্ট কৰি কষ্ট কৰি পঢ়ুৱাইছোঁ, হাজিৰা কৰি দিন হাজিৰা কৰি খাওঁ। কি কৰে আপুনি? মই দিন হাজিৰা কৰি কাম কৰি খুৱাওঁ, বহুত কষ্ট কৰি। ঘৰত কোন কোন আছে? ঘৰত মোৰ ছোৱালী তিনিজনী আছে। এক টকা হয় এতিয়া, সেইকাৰণে বহুত ভাল লাগিছে। এক টকাও পইচা নিদিয়াকৈ এইবাৰ যে চাকৰি হৈছে, মোৰ ভাল লাগিছে। লখিমপুৰৰ অতি দুৰ্গম অঞ্চলৰ পৰা নিতৌ 4-5 কিলোমিটাৰ খোজকাঢ়ি কলেজলৈ যোৱা পূজাই তৃতীয় বৰ্গৰ চাকৰিত অৱতীৰ্ণ হৈছিল। আশা কৰিছিল এদিন নিজৰ ভৰিত থিয় হ'ব, দেউতাকৰ কষ্ট হ্ৰাস পাব। মাতৃৰো দুখৰ বোজা কিছু কমিব, সঁচা হ'ল পূজাৰ সপোন। পূজাই পালে চৰকাৰী চাকৰি। আজি মোৰ বহুত ভাল লাগিছে যি চৰকাৰে যি স্বচ্ছ আৰু নিকাভাৱে যি নিযুক্তি দিছিলে, তাত মই আজি সফল হৈছোঁ। আজি মোৰ বহুত ভাল লাগিছে। দিন হাজিৰা কৰে, মোক বহুত কষ্ট কৰি পঢ়াইছে। বৰ্তমান মই শংকৰদেৱ মহাবিদ্যালয়ত পঢ়ি আছোঁ। মই ঘৰৰ পৰা হাৰামতিলৈকে 4 কিলোমিটাৰ খোজকাঢ়ি যাওঁ। চৰকাৰক মই ধন্যবাদ জনাইছোঁ, মামাক মই ধন্যবাদ জনাইছোঁ। লখিমপুৰৰ পৰা ইনজামামুল হকৰ ৰিপৰ্ট, টাইম 8।